যোৱা 10 জানুৱাৰী সোমবাৰে দক্ষিণ কামৰূপ ছোৱালী মহাবিদ্যালয়ত আয়োজিত কৰা বিদ্যালয় সপ্তাহৰ দ্বিতীয় দিনৰ কাৰ্যসূচী হিচাপে বিভিন্ন ধৰণৰ প্ৰতিযোগিতা অনুষ্ঠিত কৰা হৈছিলে। বিভিন্ন ধৰণৰ প্ৰতিযোগিতাসমূহৰ ভিতৰত আছিলে 200 মিটাৰ দৌৰ, 400 মিটাৰ দৌৰ, 800 মিটাৰ দৌৰ, কাবাডী, কবিতা আবৃত্তি, বাতৰি পৰিৱেশন, জ্যোতি সংগীত, বৰগীত, বিয়ানাম, ভূপেন্দ্ৰ সংগীত, থিতাতে লিখা ৰচনা প্ৰতিযোগিতা, থিতাতে লিখা ৰস ৰচনা, থিতাতে লিখা কবিতা, থিতাতে লিখা মুকলি চিঠি প্ৰতিযোগিতা ইত্যাদি।